Hello friends, welcome to my channel Motherhood A Blessing. Ahabor hokolu bhale ase. Mor last blog to salane nai baro. Jodi nai so ever cyber comment kori kobo kinuka lagile. Aji moi juntu topic loi aiso. Hetu hol hokolu mam dutar por eta prashno monole ahe. Actually khubi beshi eta guruttopurno prashno monole ahe aro bahut confused hoi thake. বহুতরে সাজেশন পাই পেলাই যে একটু মই কি করা উচিত আমার মনটো তেনেকুৱা এটা প্ৰশ্ন আহিছিলে আৰু তেতিয়া আমি কি কৰিছিলোঁ সেটো জানো আহক তেতিয়া হলে আজি ভিডিওটো আৰম্ভ কৰো আজি যোনটো প্ৰশ্নৰ কথা মই কৈ আছো সেই প্ৰশ্নটো হৈছে যে আপুনি আপোনাৰ বেবিটোৰ কাৰণে ডাইপাৰ ইউজ কৰিব নে ক্লথ নেপি ইউজ কৰিব এইটো কথা লৈ যে ইমান বেছি কনফ্লিক্ট হয় মানে আপোনাৰ ওচৰ চুবুৰীয়া ৰিলেটিভছ আৰু বহুত আপোনাৰ ফ্ৰেণ্ডছ বহুত মানুহ থাকে যোনসকলে এই টপিকটোৰ ওপৰত মানে কয় যে ডাইপাৰ ইউজ কৰিব লাগে বা ক্লথ নেপি ইউজ কৰিব লাগে চ' ইমান মানুহে ইমানবিলাক চাজেশ্যন দিয়ে আপুনি ৰিয়েলি বহুত কনফিউজ হৈ যাবলগীয়া হয় কিন্তু এতিয়া কি হ'ল সেই কথাটো মোৰো মনত সোমাই গৈছিলে যে নেপি ইউজ কৰিব লাগে ক্লথ নেপি ইউজ কৰিব লাগে এটলিষ্ট ফৰ ওৱান মান্থ ক্লথ নেপি ইউজ কৰিব লাগে চ' একৰ্ডিংলি ময়ো যোনবিলাক আমাৰ ধুতি যোনবিলাক কাপোৰ থাকে ধুতি কাপোৰবিলাক আগৰ দিনৰ আমাৰ মাহঁতৰ কোৱামতে সেই ধুতি কাপোৰবিলাকে আমি কাটি পেলাই ইউজ কৰোঁ ক্লথ নেপি হিচাপে কাৰণ বহুত চফ্ট থাকে চ' ময়ো তেনেকৈ প্ৰিপেৰেশ্যন কৰিছিলোঁ তাৰপিছত কি হ'ল যেতিয়া নিকি জন্ম হ'ল নিকি জন্ম হোৱাৰ লগে লগে ডে ওৱানৰ পৰাই তাইক ডাইপাৰ পিন্ধাই দিয়া গ'ল নাৰ্ছে তাইক ডাইপাৰ পিন্ধাই দিলে চ' ডাইপাৰ পিন্ধাই দিয়াৰ লগে লগে মই অলপ ভয় খালোঁ কাৰণ মই এইটো কথা আগতে জনা নাছিলোঁ যে ইমান সোনকালৰ পৰা ডাইপাৰ পিন্ধাব পাৰি কাৰণ মই বহুতৰে মুখত ক্লথ নেপিৰ কথাই শুনিছোঁ তো যেতিয়া ডাইপাৰ পিন্ধাই দিয়া গ'ল তেতিয়া লগে লগে মই ডক্টৰ যেতিয়া আহিলে তাই চেক আপ কৰিবৰ কাৰণে মই হস্পিটেলত থকা সময়ছোৱাতে তেতিয়া মই লগে লগে ডক্টৰক এই কথাটো মানে ডিছকাছ কৰিলোঁ তেতিয়া মোক ডক্টৰে ক'লে যে ডাইপাৰ পিন্ধাটোত একো দিগদাৰ নাই যদিহে আপুনি হাইজিন মেইনটেইন কৰে আৰু যোনবিলাক ডাইপাৰ লগত ৰিলেটেড গাইডলাইনছ হয় সেইবিলাক যদি আপুনি মানি চলে তেতিয়াহ'লে একো প্ৰব্লেম নাই ডাইপাৰ পিন্ধাত ইভেন আপুনি যেতিয়া ক্লিন কৰিব ক্লিন কৰাৰ সময়তো আপুনি যোনবিলাক আজিকালি নতুন ৱাইপছ আহিছে ৱাইপছবিলাক ইউজ কৰিব পাৰে চ' তেতিয়া অকণমান হ'লেও মোৰ মনৰ পৰা চিন্তাটো নাইকিয়া হ'ল যিহেতুকে এজন ডক্টৰে কৈছে সেইটো কথা চ' মই তেতিয়াৰ পৰা অলপ কমফৰ্টেবল হৈ গ'লোঁ চ' আজি এই প্ৰশ্নটো লৈয়ে মই আপোনালোকৰ ওচৰলৈ আহিছোঁ মই আজি শ্বেয়াৰ কৰিম যে আমাৰ এক্সপিৰিয়েঞ্চৰ মতে আমি কি পালোঁ কি নাই আশা কৰোঁ ভিডিঅ'টো চাই পেলাই আপোনালোকৰ কিছু সহায় হ'ব অলপ হ'লেও কনফিউজন দূৰ হ'ব আমি নিকি জন্ম হোৱা দিনাখনৰ পৰাই 3 মান্থছলৈকে তাইক আমি ডাইপাৰ ইউজ কৰিছোঁ আৰু ডাইপাৰ ইউজ কৰি পেলাই আমি একো প্ৰব্লেম পোৱা নাই 3 মান্থছ হোৱাৰ পিছত যেতিয়া অলপ গৰম দিন আহিলে গৰম দিন অহাৰ লগে লগে মই অলপ ডাইপাৰটো এভইড কৰিবলৈ ল'লোঁ অনলি তাই শোৱাৰ সময়ত মই ডাইপাৰটো তাইক পিন্ধাই দিওঁ শোৱাৰ সময়ত মই ডাইপাৰটো একা কাৰণে পিন্ধাইছিলোঁ কাৰণ যিহেতুকে তাই ষ্টাৰ্টিঙৰ পৰা ডে ওৱানৰ পৰা তাই ডাইপাৰ পিন্ধিছিলে ত' শোৱাৰ সময়ত যেতিয়া তাই চুচু কৰে চুচু কৰাৰ সময়ত যেতিয়া তাই যদি তাইক ক্লথ নেপি দিয়া যায় তেতিয়াহ'লে তাই বহুত আনকমফৰ্টেবল হয় তাই টোপনি ভাঙি যায় আকৌ তাই টোপনি নাহে মই একচুৱেলি এদিন ট্ৰাই কৰি চাইছিলোঁ উইডাউট ডাইপাৰ মই তাইক শুৱাবৰ কাৰণে ত' তেতিয়া তেনেকুৱা কিছুমান প্ৰব্লেম মই ফেচ কৰিলোঁ আৰু তাইও কমফৰ্টেবল নহ'লে ত' তেতিয়াৰ পৰাই মই তাই শোৱাৰ সময়ত অন্তত তাইক মই ডাইপাৰ পিন্ধোৱা হ'লোঁ আৰু এতিয়া নিকিৰ 10 মান্থ চলি আছে এতিয়া মই 7 মাহমানৰ পাছৰ পৰাই মানে মই তাইক দুপৰীয়াও ডাইপাৰ দিয়াটো বন্ধ কৰিলোঁ অকল ৰাতি শোৱাৰ সময়তহে মই তাইক ডাইপাৰ দিওঁ
আৰু এতিয়া লকে আমাৰ এক্সপেৰিয়েন্সত আমি একো প্ৰবলেম হোৱা নাই নেকি একো ৰেছিছৰ প্ৰবলেম হোৱা নাই কাৰণ আমি ডক্টৰে আমাক যোনখিনি বুজাই দিছিলে সেইমতে আমি হাইজিন মেইনটেইন কৰিছোঁ আৰু আমি যোনখিনি মানে মেইনটেইন কৰিছিলোঁ যোনখিনি ডক্টৰে আমাক বুজাই দিছিলে সেইকেইটা পইণ্ট মই আপোনালোকক অলপ চুটিকৈ কৈ দিওঁ যাতে আপোনালোকৰো অকণমান সহায় হয় প্ৰথম পইণ্টটো হৈছে ব্ৰেণ্ড আপুনি যেতিয়াই ডাইপাৰ ইউজ কৰিম বুলি ভাবিব একদম সবতকৈ প্ৰথম কথা আপুনি এটা ভাল ব্ৰেণ্ড ইউজ কৰিব লাগিব কাৰণ বেবীক লৈ পেলাই আপুনি কেতিয়াও ৰিস্ক ল'ব নোৱাৰে চ' এটা ভাল ব্ৰেণ্ড এটা প্ৰিমিয়াম ডাইপাৰ যদি আপুনি ইউজ কৰে তেতিয়াহ'লে ৰেছেছৰ প্ৰব্লেম নাথাকে কাৰণ ভাল যোনবিলাক ব্ৰেণ্ডৰ ডাইপাৰ হয় সেইবিলাক জেল বেছ হয় চ' সেইবিলাকে বেবীক একো হাৰ্ম নকৰে ছেকেণ্ড পইণ্টটো হ'ল যে আপুনি ডাইপাৰ কিমান সময় পাছে পাছে চেঞ্জ কৰিব যোনটো ষ্টেণ্ডাৰ্ড গাইডলাইন সেই গাইডলাইনটোৰ মতে কোৱা যায় যে দুঘণ্টাৰ মূৰে মূৰে আমি বেবী ডাইপাৰ চেঞ্জ কৰিব লাগে কিন্তু মই দুঘণ্টাৰ পৰা তিনি ঘণ্টাৰ ভিতৰত তাইক ডাইপাৰ চেঞ্জ কৰিছিলোঁ আৰু যদি তাই পটি কৰে পটি কৰাৰ সময়ত কিন্তু মই ইমিডিয়েটলি তাই ডাইপাৰ চেঞ্জ কৰিছিলোঁ মই অকণো ৰিস্ক লোৱাৰ মোৰ মন নাছিলে চ' তেনেকেই মই মেইনটেইন কৰিছিলোঁ যদি আপুনি টাইমলি তাই ডাইপাৰটো চেঞ্জ কৰে তেতিয়াহ'লেও তাই একো ইৰিটেশ্যন বা ৰেছেছ হোৱাৰ চান্স নাথাকে চ' আপোনালোকে সেইটো গাইডলাইনো ফ'ল' কৰা খুবেই দৰকাৰ তিনি নম্বৰ পইণ্টটো হৈছে যে ক্লিনলিনেছ আপুনি যেতিয়া বেবীটো ডাইপাৰটো চেঞ্জ কৰিব চেঞ্জ কৰা চেঞ্জ যেতিয়া কৰিব ইউজ ডাইপাৰটো আপুনি যেতিয়া এৰাব তাৰপৰা এৰাৰ পিছতে আপুনি লগে লগে ক্লিন কৰিব ক্লিন আপুনি ৱাইপছ দিও কৰিব পাৰে নহ'লে আপুনি তেনেকুৱা ছফ্ট কাপোৰ পানীত ডুবাই পেলাই তেনেকৈ ইউজ কৰিব পাৰে ঘৰত থাকিলে পানী আৰু কাপোৰ কৰিবৰ কাৰণে একো প্ৰব্লেম নহয় কিন্তু আপুনি বাহিৰত গ'লে ৱাইপছ ইউজ কৰিবলগীয়া হয় কিন্তু আমি নিকিৰ ক্ষেত্ৰত আমি সদায় ৱাইপছে ইউজ কৰিছিলোঁ ৱাইপছৰ ক্ষেত্ৰত মই অলপ অবজাৰ্ভ কৰিছিলোঁ মই দুই তিনিটামান ব্ৰেণ্ড ইউজ কৰি চাইছিলোঁ চ' ফাইনেলি মই মিমিৰ ব্ৰেণ্ডটোৰ লগতে ষ্টিক থাকিলোঁ কাৰণ সেইটো ব্ৰেণ্ড মোৰ ভাল লাগিলে আৰু একো তাই প্ৰব্লেম হোৱা নাছিলে সেইটো ব্ৰেণ্ডে তাই বহুত ভালকৈ মানিছিলে চ' মই সেইটো ব্ৰেণ্ডে ইউজ কৰিছিলোঁ আৰু এতিয়াও মই সেইটো ব্ৰেণ্ডে ইউজ কৰি আছোঁ চ' আপুনি যেতিয়া আপুনি ডাইপাৰটো চেঞ্জ কৰিব চেঞ্জ কৰাৰ লগে লগে আপুনি ভালকৈ ক্লিন কৰিব আৰু এটা কথা মনত ৰাখিব ক্লিন কৰাৰ লগে লগে সেই জেগাটো অকণমান শুকাবৰ কাৰণে দিব আৰু শুকোৱাৰ পিছতে আপোনালোকে ৰেছেছ ক্ৰীম ইউজ কৰিব সেইখিনি কৰাৰ পিছত আপোনাৰ ফ'ৰ্থ পইণ্টটো হৈছে ৰেছেছ ক্ৰীম ৰেছেছ ক্ৰীমটো হ'ল আপুনি এটা ভাল ব্ৰেণ্ডৰ এটা ৰেছেছ ক্ৰীম আপুনি ৰখাটো খুবেই প্ৰয়োজন আৰু ৰেছেছ ক্ৰীমটোৰ লগত জড়িত বহুত মানুহে ভুল কৰে যে বহুত মানুহে ভাবে যে ৰেছেছ ক্ৰীমটো যোনটো হয় সেইটো আমি অকল ৰেছেছ হ'লেহে ইউজ কৰিব লাগে কিন্তু সেইটো ভুল ধাৰণা নাৰাখিব মনত কাৰণ ৰেছেছ ক্ৰীমটোৱে এটা কোট এটা আপোনাৰ বেবীৰ স্কিনত দিয়ে যোনটো আপোনাৰ বেবী স্কিনটো আৰু ডাইপাৰটোৰ মাজত এটা কোট হৈ পেলাই ৰয় আৰু সেই বস্তুটোৱে আপোনাৰ বেবী স্কিনটো প্ৰটেক্ট কৰে ইনফেকশ্যনছ বা ৰেছেছৰ পৰা চ' সেইকাৰণে আপুনি ৰেছেছ ক্ৰীমটো তেতিয়াই লগাব যেতিয়াই আপুনি ক্লিন কৰিব ক্লিন কৰাৰ পিছত অকণমান শুকাব দিব তাৰপিছত আপুনি ৰেছেছ ক্ৰীম এপ্লাই কৰিব এপ্লাই কৰাৰ পিছতহে বেবী নেক্সট ডাইপাৰটো পিন্ধাব নেক্সট পইণ্টটো হৈছে যে আপোনাৰ যোনটো বেবীৰ ডাইপাৰৰ যোনটো চাইজ চাইজটো আপোনালোকে ডাইপাৰবিলাকৰ পেকেটত লিখাই থাকে ৱেইটৰ হিচাপত চাইজ থাকে যেনেকৈ ধৰক আপোনাৰ 4 kg to 8 kg এনেকুৱা ধৰণৰ আপোনাৰ কেজি হিচাপত হেৰিবিলাক থাকে চাইজবিলাক থাকে কিন্তু তথাপিও কেতিয়াবা আমি কি হয় যদি আমি ৱেইটৰ হিচাপত আমি যদি ডাইপাৰবিলাক কিনো ডাইপাৰ কিনাৰ পিছত কি হয় কেতিয়াবা আমি মন কৰোঁ যে সেই ডাইপাৰটো হয় ডাঙৰ হৈছে নহ'বা সৰু হৈছে চ' একৰ্ডিংলি আপুনি অবজাৰ্ভ কৰি পেলাই ডাইপাৰ চাইজটো আপুনি চেঞ্জ কৰি ল'ব সেইটো অলপ অবজাৰ্ভ কৰিব তেতিয়া বেবী কমফৰ্টেবল থাকিব আৰু মই চাজেষ্ট কৰিম গৰম দিনত অকণমান ওৱান চাইজ ডাঙৰ ডাইপাৰ পিন্ধালে অকণমান ভাল হয় কাৰণ বেছি যেতিয়া টাইট ডাইপাৰ এটা পিন্ধোৱা যায় কম্পেক্ট হৈ থাকিলে বেবীও অলপ আনকমফৰ্টেবল ফিল কৰে যিহেতুকে বহুত গৰম হয় চ' তেতিয়া এক্সাইজ ডাঙৰ ডাইপাৰ পিন্ধাত একো আপত্তি নাই কিন্তু যদি আপোনাৰ লিকেজ প্ৰব্লেম হৈছে ডাইপাৰটো বেছি ডাঙৰ আছে তেতিয়া যোনটো ডাইপাৰ দৰকাৰ সেইটো ডাইপাৰে আপুনি পিন্ধাব পাৰে
So, ekete asile important guidelines diaper logo jorito. Ek moi bhabo ekhini jodi apnaloke maintain kori pelai chole, tetia hole recessor ekko problem nahibo. Amar khetrot tu ekete bahut kamot dise amar ekko recessor problem nigri khetrot hua nasile. Iar logote aro duta important point moi add koribo bisarim. First to say that Jodi Kiba Karanot apna baby rashes hoy, Titia Hole immediately diaper pinhua bondha koribo aro alok dui edino karane alok cloth napkin rakhibo aro jiman pare alok mane khula ke eribo jate alok bota পাব পারে আৰু তেতিয়া কোনকালে ভাল হয় বুলিও ডক্টৰে কয় ৰেসিস বিলা আৰু সেকেন্ড পইণ্টটো হৈছে পাউডাৰ এভয়েড কৰিব লোৱাৰ পৰচনত পাউডাৰ কেতিয়াও ইউজ নকৰিব হেতু হার্মফুল হয় সো আজি ভিডিওটো মই ইয়াতে সামৰিলোঁ আশা কৰো এইটো ভিডিও চাই পেলে আপোনালোকৰ অকমান হলো সহায় হৈছে আৰু যদি ভিডিওটো ভাল লাগিছে তেতিয়া হলে লাইক কৰিব শেয়ার কৰিব যাতে বাকি মাতৃসকলৰো এই কনফিউজনটো দূৰ হয় আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিব মই এনেকুৱা বহুতো ইম্পৰ্টেন্ট টপিক লৈ আপোনালোকৰ ওচৰলৈ আহি থাকিম আৰু মই যোনবিলাক প্ৰডাক্ট ইউজ কৰোঁ প্ৰডাক্টৰ ওপৰত মই কিছুমান ৰিভিউ ভিডিওজ বনাওঁ সেইবোৰ মোৰ চেনেলত গৈ পেলাই আপোনালোকে প্লেলিষ্টৰ পৰা যদি ৰিভিউ অপশ্যনটো চিলেক্ট কৰে তাতে আপোনালোকে মোৰ ৰিভিউ যোনবিলাক ভিডিঅ' সেইবিলাক আপোনালোকে পাব তাৰপৰা আপোনালোকৰ কিছু সহায় হ'ব তেতিয়াহ'লে আজিলৈ আহিলোঁ বাই বাই Take care, good night.